চান্দাৰ বিনিময়ত হেতালি জনস্বাস্থ্যৰ লগত নিম্নমানৰ ঔষধ প্ৰস্তুত কৰা কোম্পানীৰ চান্দা দললৈ। ফাৰ্মাডিকেল কোম্পানীৰ পৰা সৰ্বাধিক চান্দা বিজেপিলৈ। কোভিড ভেকচিন প্ৰস্তুতকাৰীৰ পৰা কফ চিৰাপ প্ৰস্তুতকাৰীলৈ। কোন ঔষধ প্ৰস্তুতকাৰী সংস্থাই কাক কিমান দিছিল চান্দা? ৩৫টাকৈ ফাৰ্মাডিকেল কোম্পানী তথা ঔষধ প্ৰস্তুতকাৰী প্ৰতিষ্ঠানে ৰাজনৈতিক দলক দিছিল ৯৪৫ কোটি টকাৰ চান্দা। কোভিড ভেকচিনৰ পৰা আৰম্ভ কৰি কফ চিৰাপ প্ৰস্তুতকাৰী প্ৰতিষ্ঠানে ৰাজনৈতিক দলক দিছিল চান্দা। লক্ষণীয়ভাৱে এনে বহু ফাৰ্মাডিকেল কোম্পানীৰ বিৰুদ্ধে আছিল নিম্ন মানদণ্ডৰ ঔষধ প্ৰস্তুতৰ গুৰুতৰ অভিযোগ। কিন্তু এইসমূহ প্ৰতিষ্ঠানে দিয়া প্ৰায় ১০০০ কোটি টকাৰ চান্দা লাভ কৰিছিল কোন কোন ৰাজনৈতিক দলে? সাধাৰণতে যিখন ৰাজ্যত ফাৰ্মাডিকেল কোম্পানী এটা অৱস্থিত সেইখন ৰাজ্যৰ শাসনত থকা দলটোৱেই কোম্পানীসমূহৰ পৰা চান্দা লাভ কৰা পৰিলক্ষিত হয়। কাৰণ একো একোটা ফাৰ্মাডিকেল কোম্পানী প্ৰতিষ্ঠাৰ বাবে ৰাজ্য চৰকাৰখনৰ অনুমোদনৰ প্ৰয়োজন হয়। কিন্তু তাৰ পাছতো দেশৰ ৩৫টাকৈ ফাৰ্মাডিকেল কোম্পানীৰ পৰা সৰ্বাধিক চান্দা লাভ কৰিছে বিজেপিয়ে। নিউজ মিনিটৰ বাতৰি অনুসৰি কমেও ১১টাকৈ ৰাজনৈতিক দলে বিগত সময়ত ৩৫টাকৈ ফাৰ্মাডিকেল কোম্পানীৰ পৰা সৰ্বমুঠ ৯৪৫ কোটি টকাৰ চান্দা লাভ কৰিছে। তাৰ ভিতৰত বিজেপিয়ে সৰ্বাধিক ৩৯৪ কোটি টকা লাভ কৰিছে। লক্ষণীয়ভাৱে এইসমূহ ঔষধ প্ৰস্তুতকাৰী কোম্পানীয়ে কৰ ফাঁকি অথবা ধন সৰবৰাহৰ গোচৰত তদন্তৰ সন্মুখীন হোৱাৰ পাছতেই ৰাজনৈতিক দললৈ চান্দা দিবলৈ আৰম্ভ কৰিছে। উদাহৰণস্বৰূপে ২০২৩ চনৰ ১৩ নৱেম্বৰত আয়কৰ বিভাগে অভিযান চলাইছিল ৰেড্ডিছ লেবৰ বিৰুদ্ধে। ইয়াৰ ৩দিন পাছত অৰ্থাৎ ১৭ নৱেম্বৰত কোম্পানীটোৱে ১১ কোটি টকাৰ বণ্ড ক্ৰয় কৰে। ইয়াৰে ১০ কোটি টকা লাভ কৰে বিজেপিয়ে। একেদৰে কৰ্ণাটকৰ মাইক্ৰলেভছ লিমিটেডৰ ক্ষেত্ৰতো ঘটিছিল অনুৰূপ ঘটনা। এই কোম্পানীটোৱে প্ৰস্তুত কৰে ডলো ৬৫০ টেবলেট। কোভিডৰ সময়ত ই বহুল ব্যৱহৃত ঔষধত পৰিণত হৈছিল। এই কোম্পানীটোৰ বিৰুদ্ধে ২০২২ চনৰ জুন মাহত আয়কৰ বিভাগে অভিযান চলাইছিল। ইয়াৰ পাছত এই কোম্পানীটোৱে অক্টোবৰ মাহত বিজেপিক দিছিল ৬ কোটি টকাৰ চান্দা। একেদৰে গুজৰাটৰ টৰেণ্ট ফাৰ্মাৰ বিৰুদ্ধে ২০১৯ চনত উঠিছিল গুৰুতৰ অভিযোগ। আমেৰিকা যুক্তৰাষ্ট্ৰই কোম্পানীটোৰ ৰক্তচাপৰ ঔষধক লৈও প্ৰশ্ন উত্থাপন কৰি জাননী প্ৰেৰণ কৰিছিল। সেই বছৰৰ অক্টোবৰ মাহত আমেৰিকাৰ খাদ্য আৰু ঔষধ প্ৰশাসনে কোম্পানীটোলৈ সতৰ্কবাণী প্ৰেৰণ কৰি গুণগত মানদণ্ড নিৰূপণত বিফল হোৱাৰ কথা অৱগত কৰিছিল। কিন্তু গুজৰাট চৰকাৰে এই কোম্পানীটোৰ বিৰুদ্ধে কোনো পদক্ষেপ গ্ৰহণ কৰা নাছিল। সেই বছৰতে টৰেণ্ট ফাৰ্মাই বিজেপিক ১১ কোটি ৫০ লাখ টকাৰ চান্দা দিয়ে। ২০২২ চনত কোম্পানীটোৰ বিৰুদ্ধে পুনৰ গুৰুতৰ অভিযোগ আনে আমেৰিকাই। এইবাৰ কোম্পানীটোৱে বিজেপিক দিয়ে ২২ কোটি টকাৰ চান্দা। একেটা কোম্পানীয়ে বিজেপিক সৰ্বমুঠ ৬১ কোটি টকাৰ চান্দা দিয়ে। এয়া মাত্ৰ উদাহৰণহে। আনকি কোভিড ভেকচিন প্ৰস্তুত কৰা ভাৰত বায়'টেকেও ক্ৰয় কৰিছিল ২৫ কোটি টকাৰ ইলেক্টৰেল বণ্ড, অৰ্থাৎ বিজেপিক দিছিল ২৫ কোটি টকাৰ চান্দা। কিন্তু গুণগত মানদণ্ডৰ ঔষধ প্ৰস্তুত কৰাত ব্যৰ্থ হোৱা অথবা মানদণ্ড নিৰূপণত বিফল হোৱা ফাৰ্মাটিকেল কোম্পানীয়ে ৰাজনৈতিক দলক চান্দা দিয়াক লৈ গুৰুত্বপূৰ্ণ প্ৰশ্ন উত্থাপন হৈছে। কাৰণ ফাৰ্মাটিকেল কোম্পানীৰ পৰা সৰ্বাধিক চান্দা লাভ কৰিছে বিজেপিয়ে। প্ৰশ্ন উত্থাপন হৈছে, চান্দাৰ বিনিময়ত হেতালি খেলা হৈছে নেকি জনস্বাস্থ্যৰ সৈতে? নিউজ ডেস্ক রিপোর্ট, দ্য ক্রস কারেন্ট।